গুড মৰ্নিং ফ্ৰেণ্ডছ, ভালনে সকলোৰে? মোৰো ভালে। আজি আপোনালোকৰ বাবে এটি লাৰুৰ ৰেচিপি লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব, আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টোত এটা লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব, আৰু যিসকল মোৰ চেনেলত নতুন হয় এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। তেতিয়াহে মোৰ আগন্তুক ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ আপোনালোকে পাই থাকিব। তেন্তে আহকচোন নাৰিকলৰ লাৰু কেনেকৈ বনালোঁ চাই লওঁ। পেন এখন গৰম হ'বলৈ দিব, আৰু গৰম হ'লে তাত আধা চামুচ ঘিউ দি দিব, আৰু ৰুকি লোৱা নাৰিকল 3 কাপ দি দিব লাগিব। সেই অনুপাতে চেনি দিব লাগিব 1 কাপ আৰু আধা কাপ। তাৰপিছত ভালকৈ লৰাই ভাজি থাকিব লাগিব যেতিয়ালৈকে চেনিখিনি গলি নাযায়। গেছৰ জুই কমত ৰাখিব লাগিব। লৰাই ভাজি থাকি যেতিয়া চেনিখিনি নাৰিকলৰ মিলি যাব তেতিয়া গেছৰ জুই আৰু চেনেলত নতুন হয় এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু বেল আইকনটো প্ৰেছ কৰি ল'ব। পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকৰ ওচৰত উপস্থিত হ'ম। আজিলৈকে আহিছোঁ, ধন্যবাদ।